মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এছিয়াৰ একাডেমীৰ পুনৰ এটি নতুন ভিডিঅ'লৈ আগবাঢ়িবলৈ ওলাইছোঁ। আজিৰ ভিডিঅ'ত মই স্থানাংক জ্যামিতিৰ বিষয়ে আলোচনা কৰিম। স্থানাংক জ্যামিতিৰ মই কেইটামান প্ৰশ্ন বৰ্ডত লিখি থৈ দিছিল। এই প্ৰশ্নকেইটাৰ বিষয়ে মই আজি আলোচনা কৰিম। স্থানাংক জ্যামিতিৰ ইতিহাস মই ইয়াতে আলোচনা নকৰোঁ বাৰু, তোমালোকে সেইখিনি জানাই। গতিকে মই আজি মাত্ৰ পৰীক্ষাত আমি কেনেদৰে এনসাৰ কৰিব পাৰোঁ, কম সময়ৰ ভিতৰত উত্তৰ কৰিব পাৰোঁ বা কোনবিলাক প্ৰশ্ন আহিব তাৰ ওপৰতহে মই আলোচনা কৰিম। গতিকে 1 নম্বৰ প্ৰশ্নটো মই লিখিছোঁ, মূল বিন্দুৰ পৰা পি x, y বিন্দুটোৰ দূৰত্ব কিমান? এতিয়া মই উত্তৰত লিখিছোঁ, মূল বিন্দুৰ পৰা পি x, y বিন্দুটোৰ দূৰত্ব হ'ল সমান √x² + y²। আচ্ছা, এই যে সূত্ৰটো লিখিছোঁ এইটো আহিল ক'ৰ পৰা, কেনেকৈ আহিল? মই এইটো আলোচনা কৰিব লাগিব। তাৰ কাৰণে এই যে কাষত মই স্থানাংকৰ এটা চিত্ৰ আঁকি থৈ দিছোঁ। ইয়াত x অক্ষ আৰু y অক্ষ পৰস্পৰ লম্বভাৱে ছেদিত হয়, আমি সকলোৱে জানো। এতিয়া মূলবিন্দু হিচাপে মই O চিহ্নিত কৰি লৈছোঁ, কাৰণ x অক্ষ আৰু y অক্ষ কটাকটি কৰা, পৰস্পৰ কটাকটি কৰা যিটো বিন্দু তাক আমি মূলবিন্দু বুলি কওঁ। এই মূলবিন্দুৰ পৰা আমি যিকোনো চকত, এইটো প্ৰথম চক, এইটো দ্বিতীয় চক, এইটো তৃতীয় চক আৰু এইটো চতুৰ্থ চক, যিকোনো চকতেই আমাক বিন্দুটো দিব পাৰে। মই ভাবি লৈছোঁ যে পি বিন্দুটো তোমালোকৰ প্ৰথম চকত আছে আৰু ইয়াৰ স্থানাংক হ'ল x, y। আচ্ছা, এতিয়া অ'ৰ পৰা পিৰ দূৰত্ব হ'ল মূল বিন্দুৰ দূৰত্ব। গতিকে মই OP এই ৰেখাডালৰ দৈৰ্ঘ্য ওলাব লাগিব। এই ৰেখাডালৰ দৈৰ্ঘ্য ওলাব লাগিলে মই এটা সমকোণী ত্ৰিভুজ বিবেচনা কৰিব লাগিব। সমকোণী ত্ৰিভুজটো পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি আমি এই OPৰ মানটো ওলাব পাৰিম। গতিকে মই পিৰ পৰা x অক্ষৰ ওপৰত মই PM এডাল লম্ব টানিছোঁ। তেতিয়াহ'লে এইটো এটা সমকোণী ত্ৰিভুজ হ'ব। সমকোণী ত্ৰিভুজৰ পাইথাগোৰাছৰ সূত্ৰটো মই ইয়াতে ছাইডত সৰুকৈ লিখি দিছোঁ বাৰু। ইয়াত পাইথাগোৰাছৰ সূত্ৰ মতে OP হ'ব অতিভুজ, PM হ'ব লম্ব, OM হ'ব ভূমি। গতিকে পাইথাগোৰাছৰ সূত্ৰ মতে আমাৰ উত্তৰটো লিখিবলৈ গ'লে হ'ব অতিভুজ স্কুৱেৰ সমান লম্ব স্কুৱেৰ প্লাছ ভূমি স্কুৱেৰ। মই শব্দখিনি কৈছোঁ, এইটো OPটো ত্ৰিভুজটোৰ অতিভুজ হয়, PM লম্ব হয়, OM ভূমি হয়। গতিকে অতিভুজ স্কুৱেৰ সমান লম্ব স্কুৱেৰ প্লাছ ভূমি স্কুৱেৰ। এতিয়া আমি সমাধান কৰি যাম। এতিয়া আমি যদি চাওঁ PM-ৰ মান কিমান, যিহেতু P বিন্দুটোৰ স্থানাংক x আৰু y, গতিকে x অক্ষৰ পৰা P লৈ দূৰত্ব হ'ব y। গতিকে মই ইয়াতে লিখিম y² প্লাছ, এতিয়া যিহেতু মই লম্ব টানিছোঁ M-লৈকে, গতিকে M-ৰ পৰা O-লৈকে এইখিনি হ'ব x-ৰ স্থানাংক। গতিকে x-ৰ স্থানাংকক ইয়াত x বুলি লিখা আছে, গতিকে এইখিনি হ'ব তোমালোকৰ x, অৰ্থাৎ x²। এতিয়া মই যদি এইটো পৰিপাটি কৰি লওঁ, x² প্লাছ y² বুলি লিখিব পাৰিম, আৰু মই স্কুৱেৰটো যদি সফালে লৈ যাওঁ তেতিয়া মই লিখিব পাৰিম x² প্লাছ y²। এইটোৱে হ'ল তোমালোকৰ মূল বিন্দুৰ পৰা দূৰত্বৰ সূত্ৰ। এই সূত্ৰটো তোমালোকে মনত ৰাখিবাই, এইটো পৰীক্ষাত আহে। সেইকাৰণে মই মনত ৰাখিবৰ কাৰণে তোমালোকক লিখি দিছোঁ, তোমালোকে মনত ৰাখিবলৈ নাই জানো লাগিব। এতিয়া মই দ্বিতীয়টো প্ৰশ্ন এই 1 নম্বৰত লিখা মূল বিন্দু দূৰত্বৰ ওপৰতে লৈছোঁ, যিটো মেট্ৰিকত আহে। আগৰ পৰীক্ষাবিলাকত এই প্ৰশ্নটো আহিছিল, সেইকাৰণে মই এই প্ৰশ্নটো তোমালোকলৈ আগবঢ়াইছোঁ। মূল বিন্দুৰ পৰা P
P -6,8 বিন্দুটোৰ দূৰত্ব কিমান? আমাক অপশ্যন কেইটা দিয়া আছিল -6 একক, B 8 একক, C 2 একক, D 10 একক। এতিয়া শুদ্ধ উত্তৰটো আমি বাচিম কেনেকৈ? যদি আমি মূল বিন্দুৰ দূৰত্ব যিটো ফৰ্মুলা লিখিলোঁ, এই যিটো ফৰ্মুলা লিখিলোঁ, এই ফৰ্মুলাটো যদি আমি নাজানো তেতিয়াহ'লে মূল বিন্দুৰ পৰা দূৰত্ব আমি ওলাব নোৱাৰিম। সেইকাৰণে এই সূত্ৰটো অৰ্থাৎ 1 নম্বৰত যিটো মই লিখি লৈছিলোঁ, এই 1 নম্বৰত লিখি লোৱা এই সূত্ৰটো তোমালোকে ব্যৱহাৰ কৰিব লাগিব। তেতিয়া আমি এনচাৰটো কি পাম চাবা। মই এতিয়া এই সূত্ৰৰ মতে লিখিলে x মানে হ'ব -6, y মানে হ'ব 8। অৰ্থাৎ মই ছাইডত লিখিছোঁ 2 নম্বৰৰ সমাধানখিনি। ইয়াত x মানে হ'ল -6, y মানে হ'ল 8। এতিয়া মই যদি মূল বিন্দুৰ সূত্ৰত মই পাতি দিওঁ, তেতিয়া অপিৰ দৈৰ্ঘ্য হ'ব, অৰ্থাৎ মূল বিন্দুৰ পৰা দূৰত্ব হ'ব -6 x², 8 স্কুৱেৰ। কেলকুলেশ্যন কৰিলে পাম 36 + 64। ইয়াতে মাইনাছ দুটা আছে, হোল স্কুৱাৰত আছে কাৰণে মাইনাছে মাইনাছে প্লাছ হৈ +36 হৈছে। আৰু ইয়াতে 8 দুটা পূৰণ কৰোঁতে আমি 64 পাম, অৰ্থাৎ 64। যেতিয়া আমি দুটা সংখ্যা যোগ কৰিম 100 পাম। এতিয়া 100ৰ বৰ্গমূল হ'ব 10। তোমালোকৰ শুদ্ধ উত্তৰটো ক'ত আছে তোমালোকে এতিয়া বিচাৰ কৰা। গতিকে এই ফৰ্মুলাটো যদি আমি জানো মূল বিন্দুৰ পৰা দূৰত্ব ওলা, তেতিয়াহ'লে শুদ্ধ উত্তৰটো তোমালোকে বিচাৰি পাইছা ডিত। গতিকে ডিত আছে তোমালোকৰ বিচৰা উত্তৰটো। গতিকে তোমালোকে মূল বিন্দুৰ পৰা দূৰত্ব এইটো মুখস্থ কৰিবাই। মই এতিয়া 3 নম্বৰ প্ৰশ্নটো গৈছোঁ। মূল বিন্দুৰ পৰা দূৰত্বৰ ওপৰত সামান্য জটিল প্ৰশ্ন এটা দিছোঁ, সামান্য জটিল। এতিয়া এই প্ৰশ্নটো একেই সূত্ৰমতে আমি আলোচনা কৰিম। মই সমাধানখিনি বাৰু ছাইডত লিখি দিছোঁ, চাবা। এতিয়া মই 3 নম্বৰ প্ৰশ্নলৈ গৈছোঁ। সমাধানখিনি মই ছাইডত লিখিছোঁ দেই। এতিয়া ইয়াত মূল বিন্দুৰ পৰা P(x,3) বিন্দুটোৰ দূৰত্ব 5 একক বুলি দিয়া আছে। এতিয়া xৰ মানটো ওলাব দিছে। এতিয়া তোমালোকে উত্তৰটো দিবলৈ নহয় জানো যিকোনো প্ৰকাৰে চেষ্টা কৰিবা যে কেনেকৈ উত্তৰটো ওলাব পাৰি। লাহে লাহে মনত পেলাবা পৰীক্ষাৰ সময়ত যে মূল বিন্দুৰ দূৰত্বনো সূত্ৰটো কি আছিল। মূল বিন্দুৰ দূৰত্বৰ সূত্ৰটো তোমালোকে ব্যৱহাৰ কৰি এই যে 5 একক বুলি কৈছে সেইটো লিখা। আচ্ছা, মূল বিন্দুৰ পৰা P বিন্দু দূৰত্ব, অৰ্থাৎ আমি Pটোক মূল বিন্দু হিচাপে ব্যৱহাৰ কৰিছোঁ যেতিয়া, মূল বিন্দুৰ পৰা P বিন্দুৰ দূৰত্ব মানে আমাৰ স্থানাংকৰ বিন্দুটো হ'ল P। Pৰ পৰা অৰ দূৰত্ব মান কিমান দিয়া আছে? 5 একক। অৰ্থাৎ আমাক দিয়া উত্তৰটো আছিল OP = 5 একক। এতিয়া মই OP যিহেতু মূল বিন্দুৰ পৰা দূৰত্ব, তেতিয়া মই সূত্ৰটো ব্যৱহাৰ কৰিম x² + y² = 5। এতিয়া মই xৰ মান নাজানো, এতিয়া yৰ মান মই জানো। yৰ মান কিমান আছে? 3। মই চাই লৈছোঁ, ইয়াতে চাই লৈছোঁ 3 yৰ মানটো, yৰ স্থানাংকটো। আমি যদি দুয়োফালে বৰ্গ কৰি দিওঁ তেতিয়াহ'লে ৰুটটো উঠাব পাৰিম। তেতিয়া বৰ্গ কৰাৰ লগে লগে ইয়াত স্কুৱেৰ এটা আহি যাব। গতিকে 5 × 5 = 25 হ'ব। x², মই 9টো পাৰ কৰি লৈ যাম, তেতিয়া বিয়োগ হৈ যাব। x², বিয়োগ কৰাৰ লগে লগে মই পাম 16। এতিয়া 16ৰ বৰ্গমূল ওলাব লাগিব। যিহেতু দূৰত্ব ধনাত্মক ৰাশি, সেইকাৰণে ইয়াত মই সদায় ধনাত্মক বৰ্গমূলটো ল'ম 4। অৰ্থাৎ তোমালোকৰ xৰ স্থানাংকটো পাই গ'লা। xৰ স্থানাংক হ'ল 4। আচ্ছা, এতিয়া xৰ স্থানাংকটো ধনাত্মকো হ'ব পাৰে, ঋণাত্মকো হ'ব পাৰে। গতিকে আমি ইয়াত
প্লাছ মাইনাছ 4 লিখিব পাৰিম। ইয়াত এক্সৰ স্থানাংক প্লাছ হ'লেও শুদ্ধ হ'ব, মাইনাছ হ'লেও শুদ্ধ হ'ব। যদি তোমালোকৰ উত্তৰটো ইয়াত যিহেতু ধনাত্মক হিচাপে দিয়া আছিল, গতিকে ইয়াৰ পৰা তোমালোকে মাত্ৰ ধনাত্মক অংশটোহে ল'ব পাৰিবা, 4। গতিকে শুদ্ধ উত্তৰটো হ'ল বি। এতিয়া মই 4 নম্বৰ প্ৰশ্নলৈ গৈছোঁ। এক্স অক্ষৰ পৰা P -2 -5 বিন্দুটোৰ দূৰত্ব হ'ল, এনচাৰকেইটা দিয়া আছে A -2 একক, B -5 একক, C 2 একক আৰু D 5 একক। আমি জানো দূৰত্ব কেতিয়াও ঋণাত্মক ৰাশি হ'ব নোৱাৰে, গতিকে দূৰত্ব সদায় ধনাত্মক ৰাশি। গতিকে ইয়াত A ঋণাত্মক লিখা আছে, নহ'ব। B ঋণাত্মক লিখা আছে, নহ'ব। তেতিয়াহ'লে শুদ্ধ উত্তৰটো নিশ্চয় C আৰু D ত আছে। এতিয়া C আৰু D ৰ কোনটো শুদ্ধ? এতিয়া আমি বিমলত পৰি যাওঁ। বহুতে আমি পৰীক্ষাত কিন্তু কি কৰোঁ, যিসকল মই দুৰ্বল ল'ৰা ছোৱালী দেখিছোঁ, বহীবিলাক চেক কৰিলে গম পাওঁ পৰীক্ষাত, সিহঁতে সদায় মাইনাছ, স্থানাংকত মাইনাছ যদি লিখা আছে, মাইনাছেই সিহঁতে দূৰত্ব বুলি ভাবি দি দিয়ে। কিন্তু দূৰত্ব সদায় ধনাত্মক ৰাশি, আমি ধনাত্মক ৰাশিটোহে ল'ব লাগিব। এতিয়া চাম, এই বিন্দুটো যদি আমি মূল স্থানাংকত বহাই চাওঁ, তেতিয়াহ'লে দূৰত্বটো পাই যাম। মই ইয়াতে অকণমান দেখুৱাই দিছোঁ বাৰু, আজি অলপমান বহলাই আলোচনা কৰি দিছোঁ, অকণমান জানি ল'ব লাগিব যিহেতু বস্তুটো। মই সৰু সৰুকৈ লিখিছোঁ, তোমালোকে চাই যাব পাৰিবা। এইটো হ'ল এক্স ডেছ, এইটো এক্স, এইটো মূলবিন্দু, আৰু এইটো ৱাই ডেছ, আৰু এইটো হ'ল ৱাই। এতিয়া মই এই বিন্দুটো যিহেতু তৃতীয় চকত আছে, মই স্থানাংককেইটা লিখিছোঁ বাৰু। -1, -2, -1, -2, -3, -4, -5। এতিয়া মই এই বিন্দুটো বহাইছোঁ। ইয়াতে আছে তোমালোকৰ এই বিন্দুটো, P -2 5 বিন্দুটো ইয়াতে আছে। -2 -5, এইটো হ'ল তোমালোকৰ এই বিন্দুটো। এতিয়া এক্স অক্ষৰ পৰা যদি আমি দূৰত্ব চাওঁ, আমি তললৈ নামি আহিব লাগিব। তেতিয়া ৱাইৰ স্থানাংকটো চেক কৰিলে আমি গম পাম, এই বিন্দুটো এক্স অক্ষৰ পৰা 5 একক দূৰত্বত আছে, 5 একক দূৰত্বত আছে। গতিকে শুদ্ধ উত্তৰটো ক'ত আছে তোমালোকে বিচাৰি পালা, শুদ্ধ উত্তৰটো হ'ল ডি। গতিকে তোমালোকে এইবিলাক প্ৰশ্ন মনত ৰাখিবাই, পৰীক্ষাত আহে। 5 নম্বৰ প্ৰশ্নটো লৈছোঁ, মূল বিন্দুৰ স্থানাংক কিমান? এইটো আমি নৱমমান শ্ৰেণীতো পাই আহিছিলোঁ। গতিকে তোমালোকে নৱমমান শ্ৰেণীৰ কথা হয়তো কিছুমানে পাহৰি যোৱা, যা হওক, মূল বিন্দু বুলি আমি প্ৰথমৰ পৰা কৈ আছোঁ। মূল বিন্দুৰ স্থানাংকটো যদি নাজানো তেতিয়াও নহ'ব। গতিকে মূল বিন্দুৰ স্থানাংকটো মনত ৰাখিবা 0,0, কাৰণ মূল বিন্দুত এক্স আৰু ৱাই দুয়োটাৰে স্থানাংক 0, 0। গতিকে মই আজি তোমালোকলৈ স্থানাংক জ্যামিতিৰ এই 5টা প্ৰশ্ন আলোচনা কৰিলোঁ। গতিকে নেক্সট ভিডিঅ'বিলাকত মই আৰু ইয়াৰ বহুত প্ৰশ্ন জানিবলগীয়া আছে, যিবিলাক পৰীক্ষাত আহে। কমন প্ৰশ্নবিলাক মই দি যাম, তোমালোকে সেই প্ৰশ্নবিলাক চাবাই। আজিলৈ মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ।